So hey guys, মই বিকাশ নায়ক আৰু আপোনালোকে চাই আছে বিকাশ নায়ক ইউটিউব চেনেল। So আজি ইনে আছিলো ভাবিলো ব্লগ এটাকে বনাই দিও, বহুত দিন ব্লগ বনোৱা নাই। So চাই লওক ধান আনি থৈছে আমাৰ ধান আছেগে আৰু দাইও আছে, আপোনালোকক ভিডিঅ' এটা বনাম বাৰু ধান নি পঠা। So বেছি নকওঁ বলক আমি ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। আজি জলফাই পাৰিব লাগিব, জলফাই খাব লাগিব, তাৰপিছত নামঘৰলৈ যাব লাগিব তাৰপিছত এতিয়া নলগোৱা। So ভিডিঅ'ত চাই থাকক। মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম। গাইছ এতিয়া আমি এতিয়া জলফাই পাবলৈ গৈ আছোঁ, জলফাই কেইটামান পাই লওঁগৈ, খাওঁ কেইটামান জলফাই। চ' ভিডিঅ'ত চাই দিব, নামঘৰলৈ আহিব লাগিব নহয়। চ' ভিডিঅ'ত চাই থাকক। চুলিটো একদম টকলা কৰি দিলোঁ। ত' গাইছ আহি আছোঁ এতিয়া দোকানৰ পৰা। চুলিটো কেনেকুৱা লাগিছে, পুৰা টকলা কৰি ওলালোঁ মানে নিজকে কিবা কিবি লগা হৈছে চুলি কটাৰ পৰা, হ'লেও একো নাই, আকৌ কৰি যাব চুলিহে। তাৰপিছত এতিয়া নামঘৰ যাম, তাৰপিছত ভিতৰত চাব নেকি, ভিতৰত ধান কাটি হ'লে আপুনি দেখুৱাই থৈ আহিব। চাই লওক চব ধান কাটি হ'লে মানে পুৰা বোৰ লাগি গ'ল, সেইকাৰণে অলপ ওলাই আহিলে পুলত বহি আছোঁ। চ' গাইছ এই ভিডিঅ'টো আজি হয়, কালি ভিডিঅ' এটা বনাইছিলোঁ, কালি ভিডিঅ'টো ছুটি হৈ থাকিলে সেইকাৰণে আজিকণো জইন দি দিলোঁ। এতিয়া মাছ ধৰিলোঁ, মাছ ধৰি পেলাই পথাৰত ভাত দিব যাব লাগিব। চ' আপোনালোকে ভিডিঅ' চাই থাকক। তই নো আজি মাছ নোখোৱা মই গম পালো সোমালে খটা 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 কৰিব। এইপাকে গুচি আহ, গৰুটো জেংগালে নাযাবি, সোমাই যাব জেং। চাই লওক মধা মাছ, মধা আৰু ডাঙৰজনী ধৰিলোঁ, এইজনী ডাঙৰজনী চাই লওক। চান্দাপৰি দেখি গ'লোঁ, ভাবিলোঁ চান্দাপৰিকে খাই দিওঁ 5 টকামান। চান্দাপৰি ল'বলৈ আহিলোঁ। পইচা মোৰ পইচা নহয়, মাইনো পইচা। এয়া চাই লওক। ত' গাইছ আমি এতিয়া ভাত দিবলৈ আহি আছোঁ, পোৱাহি নাই বাৰু, আহি আছোঁ। সেইখন আমাৰ স্কুলখন ক্লাছ বহি আছে। তাৰপিছত পামগৈ আৰু পিয়া দাই আছে, এইফালে ধান দাই আছে, এইবোৰ পূৰা পানীতে ধান দাই আছে। এইকেইজনী ভাত দিয়া মানুহ, সিহঁতি খালি একো কাম কৰা নাই, জাতিলাৰ পৰা চব মই গৈছোঁ, মাছ বচাৰ পৰা ধৰি সিহঁতি। তাৰপিছত ইয়াত ঠাণ্ডা আছে, বেয়া ৰ'দ চাই লওক, পূৰা ৰ'দ। সেইখন মাছ ক'ত ভাতটো বাঢ়িব, ভাতটো খাম পথাৰত খোৱা মেচটো বেলেগ মানে। দূৰঞ্জে পৰা মনত পৰে তোমালৈকে মোৰ, পাতৰাৰত লুকাই ফুলে নাহৰৰে ফুল, ফুলিৰে মাত শুনিলে হয় মন গুল গুল, কেনেকৈনো দূৰৈত বাৰু চাকৰি নিমখ দিয়া জলকীয়া কাটি ইয়াতে সমাপ্ত কৰোঁ। যদি ভিডিঅ' ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব। মনে প্রাণে তোমাকে বিচাৰো, ইয়াৰ কোনত তোমাকে ৰাখিছো, প্ৰতি দুখতে তোমাকে ভাবো, মায়াৰ জোৱাৰ তুলি গলা মনে প্রাণে।